চীনৰ ৰহস্যজনক ব্যক্তিৰে কি সম্পৰ্ক আদানীৰ? চাংচুং লিঙৰ সৈতে লেনদেনৰ উত্তৰ কিয় নাই আদানীৰ? হেলিকপ্টাৰ কেলেংকাৰী জড়িতৰ সৈতে টাইৱানত বৈঠক কিয় আদানীৰ? হিন্ডেনবাৰ্গৰ প্ৰতিবেদনত চাঞ্চল্যকৰ তথ্য। হিন্ডেনবাৰ্গৰ 106 পৃষ্ঠাৰ প্ৰতিবেদনৰ বিপৰীতে গৌতম আদানীৰ 413 পৃষ্ঠাৰ স্পষ্টীকৰণ, কিন্তু স্পষ্টীকৰণত উত্তৰ নাই হিন্ডেনবাৰ্গে সোধা প্ৰশ্নৰ। তাৰ পাছতে হিন্ডেনবাৰ্গৰ তীক্ষ্ণ বাক্যবান, দেশপ্ৰেমৰ নাম লৈ ঢাকি ৰাখিব নোৱাৰিব প্ৰবঞ্চনা। ইয়াৰ লগে লগে হিন্ডেনবাৰ্গে এনে কেতবোৰ প্ৰসংগ পুনৰ টানি আনিছে যাৰ উত্তৰ আজিও দিব পৰা নাই গৌতম আদানীয়ে। এই ফটোখনলৈ ভালদৰে মন কৰক। টাইৱানত উঠা এই ফটোখনত গৌতম আদানীৰ সৈতে আছে এগৰাকী বিশেষ ব্যক্তি। এই ব্যক্তিগৰাকীৰ নাম চাংচুং লিং। চাংচুং চীনৰ বাসিন্দা, কিন্তু অতি ৰহস্যজনক পৰিস্থিতিত এই চীনা ব্যক্তিজন হৈ পৰে আদানীৰ ব্যৱসায়িক সহযোগী। চাংচুং প্ৰথমতে আছিল গুদামী ইণ্টাৰনেশ্যনেল নামৰ এটা কোম্পানীৰ সঞ্চালক। 2002 চনত এই কোম্পানীটো গৌতম আদানীৰ আদানী এণ্টাৰপ্ৰাইজৰ সহযোগী হৈ পৰে। কিন্তু 2018 চনত এই গুদামী ইণ্টাৰনেশ্যনেল ভাৰতৰ সংবাদ মাধ্যমৰ শিৰোনামলৈ আহে, কাৰণ সেই সময়ত ভাৰতত চৰ্চালৈ আহিছিল আগষ্ট ৱেষ্টলেণ্ড হেলিকপ্টাৰ কেলেংকাৰী। এই কেলেংকাৰীত ছিংগাপুৰৰ যি তিনিটা কোম্পানী জড়িত থকাৰ সন্দেহ কৰা হৈছিল, তাৰ ভিতৰত অন্যতম আছিল গুদামী ইণ্টাৰনেশ্যনেল। এই গুদামী ইণ্টাৰনেশ্যনেল আদানী গোটত প্ৰায় 4.5 বিলিয়ন ডলাৰ ধন বিনিয়োগ কৰা মণ্টেৰোছা ইনভেষ্টমেণ্ট হোল্ডিঙত বিপুল পৰিমাণৰ ধন বিনিয়োগ কৰে। কেৱল সেয়াই নহয়, চাংচুং লিং এইবাৰ পোনপটীয়াভাৱে আদানী গ্ৰুপৰ সৈতে জড়িত হৈ পৰে আৰু আদানীৰ বিভিন্ন কোম্পানীৰ সঞ্চালকৰ দায়িত্বও লাভ কৰে। আনকি আদানীৰ ভাতৃ বিনোদ আদানী আৰু চাংচুঙৰ ঠিকনাও একেটাই। ৰহস্যজনকভাৱে চাংচুং জড়িত থকা গ্ৰমৰ ট্ৰেণ্ড এণ্ড ইনভেষ্টমেণ্ট নামৰ আন এটা কোম্পানী আদানী পাৱাৰৰ লগত চামিল হৈ পৰে। ইয়াৰ পাছতেই আদানী পাৱাৰৰ উপাৰ্জন কেইবাগুণে বৃদ্ধি পোৱা বুলি কোৱা হয়। কিন্তু চাংচুঙৰ কোম্পানী আৰু আদানীৰ কোম্পানীৰ নিয়ম অনুসৰি চামিল হৈছিল নে নাই, তাৰ উত্তৰ এতিয়ালৈকে দিব পৰা নাই গৌতম আদানীয়ে। এইগৰাকী চাংচুঙৰ পুত্ৰই আকৌ টাইৱানত আদানীৰ প্ৰতিনিধিৰূপে কৰ্মৰত হৈ আছে। কিন্তু চীনৰ চাংচুঙৰ সৈতে টাইৱানত আদানীয়ে কি কথা পাতিছিল সেই প্ৰশ্নৰো উত্তৰ দিব পৰা নাই আদানীয়ে। উত্তৰ নাই চাংচুঙৰ সৈতেও থকা ব্যৱসায়িক লেনদেনৰো, যাৰ বাবে আদানীৰ ওপৰত বিনিয়োগকাৰীৰ সন্দেহ অধিক ঘনীভূত হৈ পৰিছে। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।